Hello everyone, welcome to Exam Crackers. আজি আমি ডিসকাস কৰিম 500 MCQ সিরিজৰ Part 4 question number 71 ৰ পৰা। কোনোবাই যদি Part 1 2 3 চোৱা নাই তেতিয়া হলে অতি সোনকালে চাই লওক কাৰণ এইখিনি question বহুত বেছি ইম্পৰ্টেন্ট হ'ব আপোনালোকৰ এক্সামৰ কাৰণে, আসাম টেটৰ এক্সামৰ কাৰণে। আসাম টেট বুলি নহয়, অসম গভৰ্ণমেণ্টৰ যিকোনো এক্সামৰ কাৰণে এই সিলেবাস য'ত থাকিব যিকোনো এক্সামৰ কাৰণে এইখিনি কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হ'ব পাৰে। ঠিক আছে, তো ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া কুৱেশ্যন নম্বৰ 71ৰ পৰা ডিছকাছ কৰোঁ কাৰণ পাৰ্ট 3 লৈকে মই 70 লৈকে কভাৰ কৰিছোঁ, 71ৰ পৰা মই ডিছকাছ কৰোঁ। গৌতম বুদ্ধ ৱাজ বৰ্ন অন। গৌতম বুদ্ধৰ জন্ম কেতিয়া হৈছিলে? গৌতম বুদ্ধৰ জন্ম কেতিয়া হৈছিলে? অপশ্যন হ'ব ইয়াত এ, ডেট ইজ 563 BC। 563 BCত আমাৰ গৌতম বুদ্ধৰ জন্ম হৈছিলে। What is the meaning of Buddha? বুদ্ধৰ যোনটো মিনিং হয়, যোন বুদ্ধৰ অৰ্থটো কি হয়? বুদ্ধৰ অৰ্থটো কি হ'ব? আমাৰ টিচাৰ, প্ৰিষ্ট, এনলাইটেন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এনলাইটেন। এনলাইটেন হৈছে বুদ্ধৰ মিনিং। Question number 73. What was the original name of Gautama Buddha? গৌতম বুদ্ধৰ প্ৰকৃত নামটো কি আছিলে? গৌতম বুদ্ধৰ প্ৰকৃত নাম আছিলে সিদ্ধাৰ্থ। আৰু ৰাহুল ইয়াত হ'ব নোৱাৰে কাৰণ ৰাহুল হৈছে গৌতম বুদ্ধৰ পুত্ৰ নাম আৰু শুদ্ধোধন হৈছে গৌতম বুদ্ধৰ পিতৃৰ নাম। আৰু মহাবীৰ হৈছে আমাৰ জৈন ধৰ্মৰ প্ৰৱৰ্তক। Question number 74. গৌতম বুদ্ধ delivered his first sermon at. গৌতম বুদ্ধই প্ৰথমবাৰৰ কাৰণে নিজৰ ধৰ্ম প্ৰচাৰ কোনটো জেগাত কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সাৰনাথ। Question number 75. Where the last sermon was delivered by গৌতম বুদ্ধ? গৌতম বুদ্ধই শেষৰখন ধৰ্ম প্ৰচাৰ কোনটো জেগাত কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বৈশালী। আপোনালোকক মই ইয়াতে কৈছোঁ, আপোনালোকে কিমান নম্বৰ পাইছে মোক কিন্তু কমেণ্ট ছেকশ্যনত জনাবৰ কাৰণে নাপাহৰিব। Question number 76. Who delivered ধৰ্মচক্ৰ প্ৰৱৰ্তনা? ধৰ্মচক্ৰ প্ৰৱৰ্তনা এই কনচেপ্টটো কোনে দিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গৌতম বুদ্ধই দিছিলে। Question number 77. গৌতম বুদ্ধ passed away. গৌতম বুদ্ধৰ মৃত্যু কেতিয়া হৈছিলে? 483 BC বা খ্ৰীষ্টপূৰ্ব। Where the গৌতম বুদ্ধ passed away. গৌতম বুদ্ধ কেতিয়া কোনটো জেগাত মৃত্যু হৈছিলে? কোন ঠাইত মৃত্যু হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুশীনগৰ। Arya Satya enunciated by Buddha has dash 3 truths, 4 truths, 5 truths and 6 truths. So Arya Satya আপোনালোকে জানে গৌতম বুদ্ধই 4টা সত্যৰ কথা কৈছিলে। আৰ্য সত্য যাক আমি কওঁ, আৰ্য সত্য কেইটা আছিলে? 4টা আছিলে। আৰু কোনকেইটা হৈছে আৰ্য সত্য? সোনকালে মোক জনাওক কোনকেইটা হৈছে। মই এবাৰমান কৈ দিছোঁ আপোনালোকক। 4টা আৰ্য সত্যৰ কথা কৈছিলে। এটা হৈছে মানুহৰ জন্মই হৈছে দুখৰ কাৰণ, আৰু 2 নম্বৰটোৰ কথা কৈছিলে কামনা বাসনা তৃষ্ণা আসক্তি আদিৰ পৰা মোহ আৰু কামনা বাসনা আসক্তি নিৰোধৰো উপায় আছে, আৰু 4 নম্বৰটো কৈছে দুখ নিবাৰণৰ কাৰণে আমি সঠিক পথ অনুসৰণ কৰিব লাগিব। এই 4টা সত্যৰ কথা, আৰ্য সত্যৰ কথা কৈছিলে। Question number 80. Which language Buddhist scripture are written? বুদ্ধিষ্ট সকলৰ বা বৌদ্ধ ধৰ্মৰ গ্ৰন্থবিলাক কোনটো ভাষাত লিখা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পালি ভাষা। ইংলিছ আৰু নেপালীটো হ'বই নোৱাৰে। Question number 81. What is the name of Buddhist scripture? বুদ্ধিষ্ট সকলৰ বা বৌদ্ধ ধৰ্মৰ গ্ৰন্থখনৰ নাম কি আছিলে? ত্ৰিপিটকা। আৰু কিমানখন ত্ৰিপিটক আছে? 3খন ত্ৰিপিটক আছে, সেইকাৰণে পিটককেইখনক আমি ত্ৰিপিটকা বুলি কওঁ। আৰু সেইকেইখনৰ নাম কি? অতি সোনকালে কওক মোক, কোনোবাই ক'ব পাৰিবনে? বিনয় পিটক, সূত্ত পিটক, আৰু থাৰ্ডখনৰ নাম কওক, কি পিটক হয়? Question number 82. Siddhartha had a son before he became Gautama Buddha. What is the name of his son? So গৌতম বুদ্ধৰ কি আছিলে? এজন ল'ৰা আছিলে। সিদ্ধাৰ্থৰ বা গৌতম বুদ্ধৰ এজন ল'ৰা আছিলে। সেই ল'ৰাজনৰ নাম কি? পুত্ৰৰ নাম কি? গৌতম বুদ্ধৰ পুত্ৰৰ নাম হৈছে ৰাহুল। Question number 83. Where the first council of monk after the death of Buddha arranged? বুদ্ধৰ মৃত্যুৰ পাছত, গৌতম বুদ্ধৰ মৃত্যুৰ পাছত প্ৰথমখন মংক কাউন্সিল ক'ত হৈছিলে? এইটো হ'ব ৰাজগৃহত। আমাৰ প্ৰথমখন মংক কাউন্সিল হৈছিলে গৌতম বুদ্ধৰ মৃত্যুৰ পাছত। Where the second council of monk of Buddhist arranged? আৰু দ্বিতীয়খন ক'ত হৈছিলে? বৈশালীত।
Question number 85. The third council of monk after the death of Buddha. আৰু বুদ্ধাৰ মৃত্যুৰ পাছত 3 নম্বৰখন কাউন্সিল ক'ত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুণ্ডল বল। What is the mother name of Gautama Buddha? Gautama Buddhaৰ মাতৃৰ নামটো কি আছিলে? মহামায়া। পুত্ৰৰ নামটো হৈছে ৰাহুল আৰু পিতৃৰ নাম কক গৌতম বুদ্ধৰ। Question number 86. গৌতম বুদ্ধৰ পিতৃৰ নাম কি হয়? Question number 87. Who is the father of Jainism? জৈন ধৰ্মৰ প্ৰৱৰ্তক বা ফাউণ্ডাৰ কোন হয়? জৈন ধৰ্ম প্ৰথমতে কোনে উলিয়াইছিলে? ঋষভদেৱাই উলাইছিলে। ঋষভদেৱা। মহাবীৰ born in মহাবীৰ হৈছে জৈন ধৰ্মৰ প্ৰৱৰ্তক আৰু কেতিয়া তেওঁৰ জন্ম হৈছিলে? মহাবীৰৰ জন্ম হৈছিলে 540 BC 540 খ্ৰীষ্টপূৰ্বত মহাবীৰৰ জন্ম হৈছিলে। Who is the 23rd তীৰ্থংকৰ of Jainism? চাওক তীৰ্থংকৰ মানে জৈন ধৰ্মৰ আমি 24 জন তীৰ্থংকৰৰ কথা জানো আৰু সেই 23 নম্বৰৰ তীৰ্থংকৰ কোন হয়? 23 নম্বৰৰ তীৰ্থংকৰ হৈছে কি? পাৰ্শ্বনাথ। Question number 90. Who is the 24th তীৰ্থংকৰ? আৰু 24 নম্বৰৰ তীৰ্থংকৰ কোন হয়? আমাৰ মহাবীৰ। Question number 91. First Jain Council was arranged at. প্ৰথমখন জৈন কাউন্সিল ক'ত এৰেঞ্জ কৰা হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি? পাটলিপুত্ৰত এৰেঞ্জ কৰা হৈছিলে। জৈন ধৰ্মৰ প্ৰচাৰ প্ৰথমতে পাটলিপুত্ৰৰ পৰা আৰম্ভ কৰা হৈছিলে। এতিয়া আহোঁ আমি জিঅ'গ্ৰাফি ছেকশ্যন। অসম জিঅ'গ্ৰাফি ছেকশ্যনৰ আমাৰ প্ৰথমটো কুৱেশ্যনছ আহিলে। হাইয়েষ্ট মাউণ্টেইন অফ ৱৰ্ল্ড মাউণ্ট এভাৰেষ্ট ইজ লোকেটেড ইন। আমাৰ মাউণ্ট এভাৰেষ্ট ক'ত আছে? এছিয়া, এণ্টাৰ্কটিকা, অষ্ট্ৰেলিয়া, নৰ্থ আমেৰিকা। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? মাউণ্ট এভাৰেষ্ট আমাৰ এছিয়াতে আছে। আৰু সকলোতকৈ ডাঙৰ পিক কি হয় কওক? সকলোতকৈ ডাঙৰ শৃংগ আমাৰ ভাৰতৰ সকলোতকৈ ডাঙৰ শৃংগটো কি? Question number 93. North America shares boundary with Pacific Ocean from. উত্তৰ আমেৰিকাই আমাৰ প্ৰশান্ত মহাসাগৰৰ লগত আমাৰ এটা চাৰিসীমা শ্বেয়াৰ কৰে। কোনফালে সেই চাৰিসীমা শ্বেয়াৰ কৰে? ৱেষ্টৰ ফালে চাৰিসীমা শ্বেয়াৰ কৰে। ৱৰ্ল্ড ছেকেণ্ড লাৰ্জেষ্ট কণ্টিনেণ্ট আমাৰ দ্বিতীয় শ্ৰেষ্ঠ মহাদেশ কোনখন হয়? আফ্ৰিকা। আৰু সকলোতকৈ প্ৰথম মানে চবতকৈ লাৰ্জেষ্ট কণ্টিনেণ্ট বা মহাদেশ হৈছে এছিয়া। Deepest ocean Mariana Trench is located in. Mariana Khat ক'ত আছে? Eastern North Pacific, Western North South Pacific, Western North Pacific and Eastern North Pacific. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Western North Pacific. একচুৱেলি এইটো নৰ্দাৰ্ণ হ'ব লাগিছিলে। ইয়াতে অপশ্যনটো ভুল হ'ল। এইটো নৰ্দাৰ্ণ হ'ব লাগে। আপোনালোকে জাষ্ট কাৰেক্ট কৰি ল'ব। নৰ্দাৰ্ণ ঠিকে আছে। নৰ্দাৰ্ণ ৱেষ্টাৰ্ণ নৰ্থ স্পেচিফিক ঠিকে আছে। ৱেষ্টাৰ্ণ নৰ্থ স্পেচিফিকতে ইয়াত থাকিব লাগে। কুৱেশ্যন নম্বৰ 96 মনত থাকিব। 95ৰ যোনটো এনচাৰ হ'ব সেইটো হৈছে অপশ্যন চি ৱেষ্টাৰ্ণ নৰ্থ স্পেচিফিক। কুৱেশ্যন নম্বৰ 96 আৰ্কটিক অ'চেন ইজ লোকেটেড ইন। আৰ্কটিক অ'চেন ক'ত আছে? ৱেষ্টাৰ্ণ হেমিস্ফিয়াৰ, ইষ্টাৰ্ণ হেমিস্ফিয়াৰ, চাউদাৰ্ণ এণ্ড নৰ্দাৰ্ণ। নৰ্দাৰ্ণ হেমিস্ফিয়াৰ মানে উত্তৰ গোলাৰ্ধত অৱস্থিত। Question number 97. The river Brahmaputra called in Tibet. তিব্বেতত ব্ৰহ্মপুত্ৰ নদীখনক কি বুলি জনা যায়? চাংফু নামেৰে জনা যায়। আৰু ইয়াৰলুং চাংফু আমাৰ তিব্বেতত জনা যায় ব্ৰহ্মপুত্ৰক বা ব্ৰহ্মপুত্ৰ লোহিত, চিয়াং, দিহাং ইয়াক ইণ্ডিয়া আৰু জম্মু কাশ্মীৰত জনা যায় বা বাংলাদেশত জনা যায়। What is the meaning of চাংফু? এই চাংফু শব্দটোৰ অৰ্থ হৈছে পিউৰিফায়াৰ। Question number 99. What is the name of river Tsangpo in Arunachal Pradesh? Arunachal Pradesh Tsangpo নদীখনক কি বুলি জনা যায়? দিহাং বুলি জনা যায়। Question number 100. Which place does the river Dihang known as Brahmaputra? ব্ৰহ্মপুত্ৰ বুলি দিহাং নদীখনক ব্ৰহ্মপুত্ৰ বুলি কোনখন অসমৰ জেগাক ঠাইত কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শদিয়াত কোৱা হয়। শদিয়াত আমাৰ দিহাং নদীখনক ব্ৰহ্মপুত্ৰ নামেৰে জনা গৈছে। 101.
Which of the following is the largest number of freshwater river in Iceland formed by the river Brahmaputra? ব্ৰহ্মপুত্ৰ নদীৰ উপত্যকাত থকা প্ৰথমখন সকলোতকৈ ডাঙৰ আমাৰ আইল্যান্ড কোনখন হয়? মাজুলী. Question number 102. What is the name of river Brahmaputra in Bangladesh? বাংলাদেশত আমাৰ ব্ৰহ্মপুত্ৰ নদীখনক কি বুলি জনা যায়? জন্মু বুলি জনা যায়. জন্মু বুলি আমাৰ ব্ৰহ্মপুত্ৰ নদীখনক জনা যায়, মনত ৰাখিব. ইমানখিনি আজি কুৱেশ্যন নাম্বাৰ 102 লৈকে ডিছকাছ কৰিলো. আপোনালোকে যদি আগৰখিনি চোৱা নাই অতি সোনকালে চাই লওক. আৰু এই 500 MCQ চিৰিজৰ আপোনালোকে যদি PDF সমূহ পাব বিচাৰিছে বা আমাৰ চিলেবাছটো ছ'চিয়েল ষ্টাডিজৰ গোটেইখিনি চিলেবাছ আমি ইয়াতে কভাৰ কৰিম, মোৰ চেনেলটোতে কভাৰ কৰিম. আৰু সেইখিনি PDF পাবৰ কাৰণে 6000575929 নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে. আপোনালোকে ইয়াতে চাওক, জিঅ'গ্ৰাফী আমি চিলেবাছটো কমপ্লিট কৰাইছো. হিষ্ট্ৰী, ইকনমি, টেষ্ট চিৰিজ কেইখনো আমি আমাৰ চেনেলতে আপলোড কৰা আছে. আপোনালোকে এইখিনি ভিডিঅ' চাব পাৰে. আৰু যদিহে কোনোবাই চোৱা নাই অলৰেডি চাই ল'ব সেইখিনি. আৰু এইখিনি ভিডিঅ'ৰ PDF খিনি পাব বিচাৰিলে আপোনালোকে এই নম্বৰটোত আমাক যোগাযোগ কৰিব পাৰে. ঠিক আছে, 6000575929 নম্বৰত যোগাযোগ কৰিব পাৰে. আৰু এক্সাম ট্ৰেকাৰ্ছৰ ফালৰ পৰা আমি আনিছো UGC নেট এণ্ড স্লেটৰ জেনেৰেল পেপাৰ এণ্ড ইকনমিক্স ক্লাছ, এডুকেশ্যন, পলিটিকেল চায়েন্স, ফিলচফি, এন্থ্ৰপলজি এণ্ড আছামিজ. আৰু UGC নেট এণ্ড স্লেটৰ কাৰণে আমাৰ স্কলাৰশ্বিপ এভেইলেবল আছে গুৱাহাটী জু তিনিআলি ওচৰত. 6000575929 এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰে. আৰু কোনোবাই যদি এতিয়ালৈকে আমাৰ 500 MCQ চিৰিজটো চোৱা নাই, পাৰ্ট 1, 2, 3 লৈকে অলৰেডি হৈ গৈছে, তেতিয়াহ'লে অতি সোনকালে চাই লওক. সমাজ অধ্যয়নৰ আমি ইয়াত ডিছকাছ কৰিম, লগতে EVS আৰু মেথছৰো অলপ পাৰ্ট আমি ডিছকাছ কৰিম. ঠিক আছে, চ' 500 MCQ চিৰিজত আপোনালোকক মই ক'ব পাৰিম 100টা কুৱেশ্যন ইয়াৰ পৰা কমন আহিবই. ঠিক আছে, থেংক ইউ. ভালদৰে পঢ়া শুনা কৰক. গড ব্লেছ ইউ অল. থেংক ইউ ফৰ ৱাচিং.